মহানগৰীত আকৌ চুৰি কাৰ্য ভৱেশ কলিতাৰ ঘৰত চুৰৰ লুটপাট ঘৰত কোনো নথকাৰ সুযোগ লৈ দিন দুপৰতে চোৰে তলা ভাঙি লৈ গ'ল সোণৰ আ অলংকাৰৰ লগতে নগদ ধন পাথৰকুৱেৰীৰ বৈকুণ্ঠ নগৰৰ ভৱেশ কলিতা নামৰ এইজন লোকৰ ঘৰতেই সিন্ধি দিলে চোৰে মহানগৰ আৰক্ষীৰ ধাৰাবাহিক এনকাউণ্টাৰ অভিযানকো কেৰেপ নকৰি তৎমুহূৰ্ততে চোৰে লুটি নিলে সা সামগ্ৰী সমীপৰ গেছ এজেঞ্চিৰ পৰা চিলিণ্ডাৰ আনিবলৈ যোৱাৰ সময়তেই সুযোগ বুজি লৈ গ'ল ধন সোণ ঘটনা সন্দৰ্ভত ভৱেশ কলিতাই নুনমাটি আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ ভুক্তভোগীৰ এজাহাৰৰ ভিত্তিত আৰক্ষী আৰম্ভ কৰিছে অভিযান নুনমাটিৰ পৰা অজয় বৰ্মন নিউজ 18 অসম নৰ্থ ইষ্ট